নলবাৰীৰ দুই ভাতৃৰ সপোনে পালে পূৰ্ণতা। নলবাৰী জিলাৰ বনভাগ শোলমাৰীৰ দুই ভাতৃ বলিন ডেকা আৰু থনমণি ডেকাই কৃষি কৰ্মৰে দেখুৱাইছে আদৰ্শ। নিজ ঘৰৰ পিছফালে 25 বিঘা মাটিত উন্নত জাতৰ গাহৰি পালন, 4টাকৈ পুখুৰীত মীন পালন, কুকুৰা পালনৰ সমান্তৰালকৈ কৰিছে খাৰিফ শস্যৰ খেতি। 2012 চনতে মীন পালন আৰু কৃষি কাৰ্যৰে আৰম্ভ কৰা ব্যৱসায়ৰ 2014 চনত সংযোগ কৰা হৈছিল গাহৰি পালন। দুই ভাতৃ বলিন আৰু থনমণিয়ে 2012 চনতে দেখা সপোনে আজি পূৰ্ণৰূপ পাইছে। বছৰেকত এক লাভজনক ব্যৱসায়ৰে পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে তেওঁলোকে। নলবাৰী জিলাৰ বনভাগ শোলমাৰীত নিজৰ পিতৃপুৰুষৰ পৰা চলি অহা কৃষি কাৰ্যৰ লগতে মীন পালন, গাহৰি পালন আৰু কুকুৰা পালনেৰে অসম চৰকাৰৰ পৰা আদৰ্শ গাহৰি পালক বঁটাও লাভ কৰিবলৈ সক্ষম হৈছে বলিন ডেকাই। দুই ভাতৃৰ পৰা উৎসাহিত হৈ অঞ্চলটোৰ বিভিন্নজনে আৰম্ভ কৰিছে মীন পালনৰ লগতে গাহৰি পালন। তেওঁলোকে এই ক্ষেত্ৰত অঞ্চলটোৰ অন্য যুৱকসকলকো বিজ্ঞানসন্মত পদ্ধতি সম্পৰ্কে প্ৰশিক্ষণ প্ৰদান কৰিছে। আমাৰতো জন্মগত কৃষিয়ে, আমাৰ দেউতা খেতি কৰে যিহেতু। তাৰে পিছত আমি পঢ়াটো শেষ কৰি, মানে যেখিনি আমি পঢ়িলোঁ যেতিয়ালৈকে, তাৰে পিছৰ পৰা আমি আগতকৈ উন্নতভাৱে বৈজ্ঞানসন্মতভাৱে যিখিনি আগবাঢ়াব পাৰোঁ সেইখিনি আমি আগবাঢ়ি লৈ যাই আছোঁ। মই 2012 চনৰ পৰা মীন বিভাগটোত মানে অলপ ট্ৰেইনিং চেনিং লৈ আগবাঢ়িছোঁ। তাৰপিছত 2014ৰ পৰা গাহৰি ফাৰ্মখন আগবাঢ়ি লৈ যায়। কিমান বিঘা মাটিত আপোনালোকৰ গাহৰি ফাৰ্ম আৰু যিহেতু কৃষিও আছে ইয়াতে? আমাৰ গোটেই খেতি মিলি আমাৰ 25-30 বিঘা হ'ব। কি কি আছে এতিয়া আপোনাৰ কৃষি বসত? কৃষি বসতটো আমাৰ উদ্যান শস্য আছে আৰু ধান খেতি আছে, লগতে আমাৰ মাছ পালন কৰিছোঁ, মীন পালন আৰু গাহৰি পালন কৰি আছোঁ, আৰু মূৰ্তি মানে এইটো আমি কয়লাৰ যিটো বীজ আছে সেই বীজটো পালি আছোঁ। কি বুলি কয়, আপোনাক সহায় কোনে কৰিছে এই ব্যৱসায়টো? ব্যৱসায়টো আমাৰ ভাইটি আছে, মই আছোঁ, আমাৰ দেউতাও খেতি কামত ধান খেতি এইখিনি লাগি থাকে আৰু। চৰকাৰৰ পৰা কিবা সহায় সাহাৰ্য? চৰকাৰৰ পৰা মানে আমাৰ যিখিনি এই মেচিনৰ পৰা হওক বা ট্ৰেক্টৰৰ পৰা হওক যিখিনি আমি যোগাযোগ কৰিলে সেইখিনি আমাক যোগান ধৰে আৰু। বাকীটো আমি খেতিৰ পথাৰত সময় নাপাওঁ সেনেকৈ, গোটেই মানে অফিচিয়েলি যাই থকাৰ কাৰণে। আৰু লগতে আমি এইবাৰ মই এটা এৱাৰ্ডো পাইছিলোঁ, মানে গাহৰি মানে ভেটেনাৰী ডিপাৰ্টমেণ্টৰ পৰা। আৰু এইটো এটা হৈ আছে, আমাৰ আধৰা হৈ আছে, দুজন মানে আমি চলি আছোঁ আৰু। কিমান আয় কিমান বেয়া সেইটো আৰু দীঘল অংক হৈ যায়তো, মানে খৰচটো আছে ভালেখিনি আছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপৰ্ট লোকেল 18।